বহুত সৰুৰপৰাই লাগি আছিলোঁ, কিন্তু 1975 চনৰ প্ৰথম মই লখিমপুৰ দুৰ্গা পূজাৰ কাম কৰিছিলোঁ। আৰু বিশেষকৈ গুৱাহাটীত যিখিনি পূজা কৰিছোঁ, ডাঙৰ ডাঙৰ পূজা, অসমৰ এটা নাম থকা পূজা হয়, তাৰ ভিতৰত আমি প্ৰথম কৰিছিলোঁ বামুণী মৈদাম, তাৰপিছত গণেশগুৰি বহুত আগৰ পৰাই কৰি আছিলোঁ। তাৰপিছতে আমি নয়নতৰা, বিষ্ণুপুৰ, বিমলা নগৰ, নয়নতৰা পৰিতাৰ ওচৰতে এখন আছে ভৰলুমু, এইবিলাক সকলোতে পূজা কাইলীপাৰ এখন কৰোঁ, খ্ৰীষ্টান বস্তিত কৰোঁ। আৰু আমি এটা ব্যতিক্ৰমী পূজা কৰোঁ, এটা থিম লৈ আমি এটা মেছেজ দিব বিচাৰোঁ। পূজাখন অকল পূজা কৰি দুৰ্গা পূজাটোৱেই নহয়, বা তাত এটা মই এটা বিচাৰোঁ সমন্বয়টো, যিটোৰে ল'ৰা ছোৱালীয়ে কিবা পূজা চাওক কিন্তু কিবা এটা লৈ যাওক। যিটো আমি যোৱা বছৰ 17 আছিলে, 2017 আমি কৰিছোঁ এটা লিমকা ৰেকৰ্ডৰ কাৰণে, গ্ৰীণ বুকৰ ৰেকৰ্ডৰ কাৰণে, সেইটো আছিলে বাঁহৰ। আমি যিহেতু নৰ্থ ইষ্টে বাঁহেৰে পৰিপূৰ্ণ, আমি মই ভাবিছিলোঁ যে বাঁহেৰে আমি কেতিয়া কাম নকৰোঁ, আৰু সেইটো আমি 107 ফুট আছিলে। আৰু দ্বিতীয়তে আমি এই পূজাৰ ক্ষেত্ৰত মই কোনোদিন এৰি দিয়া নাই ৰাখোঁ। আৰু পূজাটো এটা আমি কৰি ভাল লাগে যে এতিয়া মই অকল ধন ঘটিবৰ কাৰণে নহয়, মোৰ লগত যিখিনি অসমীয়া শিল্পী আছে গাঁৱৰ পৰা অহা, বিশেষকৈ চঙাইগাঁও এখন গাঁও, নলবাৰী গাঁও, তাৰপিছত লখিমপুৰ লালুকৰ ল'ৰা আছে, মংগলদৈ ল'ৰা আছে, সেইবিলাক ল'ৰা, অসমীয়া ল'ৰা আমাৰ লগত লাগি থাকে। আৰু মই ক্লাছ 5 থকাতে প্ৰথম ছেটিংচ কাম কৰিছিলোঁ, দিল্লীৰ মস্তন বুলি এখন নাটকৰ কাম কৰিছিলোঁ, সেইখন প্ৰথম ছেটৰ কাম কৰিছিলোঁ। তাৰপিছত মই তেতিয়া তৃতীয় শ্ৰেণীত আছোঁ, তেতিয়াৰ পৰা কাম কৰি আহিছোঁ। তাৰপিছত লখিমপুৰত গৈ মই নাটকৰ কামতে প্ৰথম নাটকৰ কাম আৰম্ভ কৰিলোঁ, বিখ্যাত নাট্যকাৰ আলি হাইদৰৰ লগত, আলি হাইদৰ নাটকৰ প্ৰথম ছেটিংছৰ কাম কৰিছিলোঁ। তাৰপিছত মই 79ৰ পৰা মই গুৱাহাটীত আহিলোঁ। গুৱাহাটীত মই অকল এইটোৱে নহয়, পুতলা নাচৰ কামো কৰিলোঁ, মই পুতলা নাচৰ কেপাচিটিটো ট্ৰেইনিঙো লৈছিলোঁ, পুতলা নাচৰ কাম কৰিছিলোঁ। গতিকে তাৰপিছত আহি আহি মই এই আজি এই পৰ্যায় পাইছোঁ। গতিকে মই স্কাপচাৰো কৰি মই এইটো সেইটো কওঁ যে ইয়াত এটা হেৰি আছিলে মোৰ, আমাৰ যিটো শিল্পকলা এইটো জীয়াই ৰাখিব লাগে। মই মোৰ ভাওনা, ৰাস আৰু মই মুখা কামো কৰোঁ, এইটো মুখা শিল্প মই আপোনাক দেখুৱাম, মুখামুখি আমি বনাই আছোঁ, মুখা শিল্প পূজা। কিন্তু আইডিয়েল হিচাপে দুৰ্গা পূজাৰ মূৰ্তি কৰিছোঁ মই, 107 ফুট আছিলে, 101 ফুট, সেইটো ডাঙৰ, সেইটো আছিলে বিষ্ণুপুৰত, অঁ সেইটো বিষ্ণু 2017 সেইটো ডাঙৰ আছিলে। তাৰপিছত 80 ফুট 90 ফুট 70 ফুট এনেকুৱা, এই ইয়াতে নহয়, মই দিল্লী কাম কৰোঁ, দিল্লীত মই IITৰ কাম কৰিছোঁ, 26 জানুৱাৰী কাম কৰিছোঁ, 26 জানুৱাৰী বহুত বছৰ কৰিছোঁ, তাতে মোক নিজা গ্ৰুপ লৈছোঁ, বোম্বেত কাম কৰিছোঁ, কলিকতা কাম কৰোঁ, চেন্নাইত কৰোঁ, সকলোতে মোৰ ল'ৰা যাওঁ, তাত মোৰ এনেকুৱা আছে, আমি ইণ্ডিয়া বাহিৰত বাংলাদেশৰ লগতে মোৰ ল'ৰা লৈ গৈছোঁ, বা ছিংগাপুৰত কৰিব গৈছিলোঁ কাম এটা সৰু কাম, তাতো মই আমি ইণ্ডিয়াৰ পৰা লৈ গৈছোঁ, তাত অসুবিধা নহয়। আৰু মই আজিলৈ কিন্তু কোনো ধৰ্মৰ লগতে কোনো অসুবিধা পোৱা নাই, মই পূজাৰ কাম কৰোঁ, প্ৰতিমাৰ কাম কৰোঁ, নাইবা এতিয়া দেখিছে মই এটা প্ৰতিমা বনাই আছোঁ, যদিও মূৰ্তি বনাব নাপায় বুলি সেইটোও কৰি আছোঁ, ভাওনাৰো কাম কৰোঁ, মুখাৰ শিল্পৰ কাম কৰি আছোঁ, কলাক্ষেত্ৰত দেখিব 90% কাম মোৰ কলাক্ষেত্ৰত, সেইবিলাকতো আমি কোনো অসুবিধা পোৱা নাই। আৰু এতিয়াও যে পূজাৰ কাম হৈছে, বা মোৰ গাঁওখনৰ মানুহে যে মোক এৰি দিছে, হেৰি কৰিছে, একো নাই। মই ভাবোঁ অসমত সঁচাকৈ সমন্বয় দেশ, আৰু এইখন দেশত হিন্দু বা মুছলমানৰ কোনো হেৰি নাই, নাই সেইটো নহয়, আজিলৈকে মই তেনেকুৱা কোনো হেৰি পোৱা নাই। আৰু মই য'তেই কাম কৰিছোঁ, মন্দিৰৰ কাম কৰিছোঁ, বহুত এতিয়াও মন্দিৰৰ গেটৰ কাম কৰিছোঁ, মন্দিৰৰ কাম কৰিছোঁ, ভাওনাৰ কাম কৰোঁ, ভাওনাৰ শিল্পৰ হেৰি বিষয়ে মই জীয়াই ৰাখিবলৈ যিমান পৰা চেষ্টা কৰোঁ, কলাক্ষেত্ৰত কৰিলোঁ, টেক্সটাইল গেলাৰী,